নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছামী ইউটিউব চেনেলৰ টি টুৱেণ্টি বিশ্বকাপ ডেইলি। চ' টি টুৱেণ্টি বিশ্বকাপৰ কোৱালিফাইঙৰ চূড়ান্ত ৰাউণ্ড অৰ্থাৎ ৰাউণ্ড ওৱান হৈ থকাৰ লগতে ৱাৰ্ম আপ মেটছো হৈ আছে। শেহতীয়াভাৱে হৈ যোৱা ৱাৰ্ম আপ মেটছৰ কথা ক'বলৈ গ'লে ছাউথ আফ্ৰিকাই আফগানিস্তানক হৰুৱায়, পাকিস্তানে ৱেষ্ট ইণ্ডিজক হৰুৱায়, ইণ্ডিয়াই ইংলেণ্ডক হৰুৱায় আৰু নিউজিলেণ্ডে অষ্ট্ৰেলিয়াক হৰুৱাবলৈ সক্ষম হয়। চ' আপোনালোকক কৈ দিব বিচাৰিম যে ৱাৰ্ম আপ মেটছসমূহ অভ্যাসৰ কাৰণেহে খেলা হয়, গোটেই প্লেয়াৰবিলাকে যাতে উপযুক্ত অভ্যাস পায় তাৰ বাবে খেলোৱা হয়। আৰু সেইবাবে কিছুমানে সুধি আছে যে বাকীবিলাক টীমৰ ৱাৰ্ম আপ মেটছসমূহ কিয় টিভিত দেখুওৱা হোৱা নাই। এইটোৱে সাধাৰণতে বেলেগ কাৰণ একো নাই, এইসমূহ যিহেতু ৱাৰ্ম আপ মেটছ আৰু লগতে সিফালে ৰাউণ্ড ওৱানো চলি আছে, যদিহে গোটেই ৱাৰ্ম আপ মেটছখিনি দেখুৱাবলৈ হয় তেন্তে ৰাউণ্ড ওৱান দেখুৱাবলৈ নহ'ব। গতিকে তেনেকুৱা ধৰণৰ কথা কিছুমানো থাকে। আৰু ৱাৰ্ম আপ মেটছবিলাক যিহেতু অভ্যাস হয়, অভ্যাসবিলাক ইমান গুৰুত্বপূৰ্ণ নহয়, সেইবাবে দেখুওৱা হোৱা নাই। চ' ইমানখিনি ৱাৰ্ম আপ মেটছ হৈ যোৱাৰ পাছতো আমি আজি ইণ্ডিয়ান টীমৰ ৱাৰ্ম আপ মেটছখনৰ কথাহে আলোচনা কৰিম। তেন্তে আমি ইণ্ডিয়ান টীমৰ খেলখনৰ যিখিনি ষ্টেটছ আছে সেইখিনি চাওঁ আহক। ভাৰতে টছত জিকি বলিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে। পোনপ্ৰথমে বেটিং কৰি ইংলেণ্ডে 188 ৰাণ কৰিবলৈ সক্ষম হয় 5 উইকেটৰ লোকচানত। আৰু তেওঁলোকৰ যদি আমি কথা ক'বলৈ যাওঁ, জেছন ৰয়ে 17, বাটলাৰে 18, মালানে 18, বেয়াৰষ্টয়ে 49, লিভিংষ্টনে 30, মইন আলীয়ে 43, ৱকছে 1 আৰু এক্সট্ৰা আহিছিলে 12 ৰাণ। এইদৰে 188 ৰাণ কৰিলে তেওঁলোকে 189 ৰাণৰ টাৰ্গেট পালে ভাৰতে। ভাৰতৰ বলিঙৰ যদি আমি কথা ক'বলৈ যাওঁ, ভুৱনেশ্বৰ কুমাৰে 4 অভাৰত 54 ৰাণ দি 1 উইকেট ল'ব নোৱাৰিলে, সেইটো চিন্তাৰ বিষয়, কনচাৰ্ণৰ বিষয়। আৰু বুমৰাহে 4 অভাৰত 26 ৰাণ দি 1 উইকেট, শামীয়ে 4 অভাৰত 40 ৰাণ দি সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰিলে, বলিঙত ভাৰতৰ হৈ 3টা উইকেট দখল কৰিলে। অশ্বিনে 4 অভাৰত 23 ৰাণ দি উইকেট নাই আৰু চাহাৰে 4 অভাৰত 43 ৰাণ দি 1 উইকেট দখল কৰিবলৈ সক্ষম হয়। টাৰ্গেট অতিক্ৰম কৰিবলৈ আহি ভাৰতৰ যথেষ্ট ভাল আৰম্ভণি হয়। KL ৰাহুলে 51 ৰাণ, ঈশান কিশনে 70, বিৰাট কোহলিয়ে 11, পণ্টে 29, যাদৱে 8, পাণ্ডিয়ে 12। আৰু এনেদৰে ভাৰতে 1 অভাৰ বলিং বাকী থাকোঁতেই এই খেলখনত জয়লাভ কৰিবলৈ সক্ষম হয়। ক'বলৈ গ'লে প্ৰেক্টিচ মেচ যদিও দুয়োটা টীমে ভালদৰে প্ৰেক্টিচ কৰিলে বুলি ক'ব লাগিব, আৰু যথেষ্ট সুন্দৰ প্ৰদৰ্শনে কৰিলে ভাৰতীয়, বিশেষকৈ অপেনাৰসকলে ভাল প্ৰদৰ্শন কৰিলে, আৰু লগতে মহম্মদ শামীয়ে। ইংলেণ্ডৰ বলিং বৰ বিশেষ নাই, তেওঁলোকৰ মাত্ৰ 2টা উইকেটহে ল'বলৈ সক্ষম হ'ল। উইলিয়ে 1টা আৰু উডে 1টা উইকেট দখল কৰিলে। ভাৰতৰ নেক্সট অভ্যাস মেচৰ যদি আমি কথা ক'বলৈ যাওঁ, নেক্সট অভ্যাস মেচখন 20 তাৰিখে অষ্ট্ৰেলিয়াৰ লগত হ'ব আৰু সেইখন 3:30 বজাৰ পৰা সম্প্ৰচাৰ কৰা হ'ব সেই একেটা চেনেলতে। আপোনালোকে এইখন য'ত চাইছিলে ষ্টাৰ স্পৰ্টছত আৰু ষ্টাৰ স্পৰ্টছ ওৱানত সম্প্ৰচাৰ কৰা হ'ব। ৱাৰ্ম আপ মেচৰ উপৰিও যিটো কোৱালিফাইং ৰাউণ্ডৰ চূড়ান্ত পৰ্যায় তাৰো 2খন মেচ অনুষ্ঠিত হ'ল, যিটোক ৰাউণ্ড ওৱান বুলি কোৱা হয়। তাত আয়াৰলেণ্ডে নেডাৰলেণ্ডক হৰুৱাবলৈ সক্ষম হয় আৰু শ্ৰীলংকাই নামিবিয়াক হৰুৱাবলৈ সক্ষম হয়। প্ৰথম দিনা স্কটলেণ্ডে বাংলাদেশক হৰুৱাই এটা ডাঙৰ অঘটন ঘটাইছিল, ভবা হৈছিল যে শ্ৰীলংকাকো কিবা তেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান জনাব পাৰিব নেকি নামিবিয়াই, কিন্তু নামিবিয়াই কোনো ধৰণৰ তেনেকুৱা প্ৰত্যাহ্বান জনাব নোৱাৰিলে। শ্ৰীলংকাই দমনমূলকভাৱে এইখন মেটছ 7 উইকেটত জয়ী হ'বলৈ সক্ষম হয়। প্ৰথমখন মেটছ যিখন আয়াৰলেণ্ড আৰু নেডাৰলেণ্ডৰ মাজত অনুষ্ঠিত হৈছিল, তাত আয়াৰলেণ্ডৰ অলৰাউণ্ডাৰ কাৰ্টিছ কেম্পফেৰে 4টা বলত 4টা উইকেট দখল কৰিবলৈ সক্ষম হয়। এইটো এটা টি টুৱেণ্টি বিশ্বকাপৰ ক্ষেত্ৰত ৰেকৰ্ড হৈছে, ৱৰ্ল্ড ৰেকৰ্ড হৈছে ক্ৰিকেটৰ ক্ষেত্ৰত। ইয়াৰ আগতে মালিংগা আৰু ৰাছিদ খানে 4টা বলত 4টা উইকেট ল'বলৈ সক্ষম হৈছিল। সেইখন লিষ্টত এতিয়া কাৰ্টিছ কেম্পফেৰৰো নাম অন্তৰ্ভুক্ত হৈছে। আৰু ৰাউণ্ড ওৱানৰ যিটো গ্ৰুপ এ, তালৈ যদি আমি চাওঁ, বৰ্তমান সময়ত শ্ৰীলংকা আৰু আয়াৰলেণ্ডে নিজৰ প্ৰথম মেটছ কেইখন জিকিবলৈ সক্ষম হৈছে আৰু নিজৰ প্ৰথম মেটছখন জিকি তেওঁলোকে 2-2 পইণ্ট লৈ প্ৰথম আৰু দ্বিতীয় স্থানত অধিষ্ঠিত হৈ আছে। আৰু নেডাৰলেণ্ড আৰু নামিবিয়া হয়তো ইয়াৰ পৰা ওলাই যাব। মোৰ বোধেৰে শ্ৰীলংকা আৰু আয়াৰলেণ্ডে ইয়াত শক্তিশালী টীম, এই দুটা টীমে আগলৈ যাব লাগে, আগৰ পৰ্যায়লৈ যাব লাগে। যদিও পৰৱৰ্তী পৰ্যায়ত চাবলগীয়া হ'ব, কিন্তু বৰ্তমান সময়ত এই দুটা টীমকে শক্তিশালী নিচিনা লাগিছে। বাকী দুটা টীমে ইমান ভাল খেলৰ প্ৰদৰ্শন কৰিব নোৱাৰিলে প্ৰথমখন মেটছত। আৰু আজি ৰাউণ্ড ওৱানত গ্ৰুপ বিৰ মেটছ আছে আৰু তাত স্কটলেণ্ড আৰু পাপুৱা নিউগিনিয়া খেলিব। স্কটলেণ্ডে এইখন যদি জিকে তেওঁলোক যথেষ্ট সবল স্থিতিত থাকিব। আৰু বাংলাদেশ আৰু ওমানৰ খেলখন আছে 7:30 বজাত আৰু এইখন খেল যথেষ্ট গুৰুত্বপূৰ্ণ বাংলাদেশৰ বাবে। যদি এইখন বাংলাদেশে কেনেবাকৈ হাৰিবলৈ হয় তেন্তে তেওঁলোকৰ বিশ্বকাপৰ মুখ্য ৰাউণ্ড অৰ্থাৎ ছুপাৰ 12ত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হ'ব পাৰে, তেওঁলোক হয়তো বাহিৰ হৈও যাব পাৰে। চ' বাংলাদেশৰ বাবে কঠিন সময়, তেওঁলোকে কেনেকুৱা প্ৰদৰ্শন কৰে সেইটো চাবলগীয়া হ'ব। চ'
So azilo imane jodi ha video tu bhal pale eta like dibo share koribo aru mur channel loi notun goi aise jodi subscribe kori ghonta tu dobai thoi jabole na parhebo ghonta tu dobai thole mur ahibole ge video homor logot apnaloke updated hoi thibo paibo notification apnalokor mobile lo khetang khetang koi goi thibo tetaloke dhonnobad.